নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 21 অক্টোবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুৱা হৈছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ হযৰত মুহাম্মদক ডকাইত বুলি কোৱাৰ বাবে বিভিন্ন ঠাইত বিভিন্ন জিলাত এফআইআর দিয়াৰ পাছতো সত্য ৰঞ্জন বৰা গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে অসম আৰক্ষীয়ে কিয় এতিয়াও নিমাত আছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু গৃহমন্ত্রী এই প্ৰশ্ন শিকা শর্মাৰ মুখ্যমন্ত্রীলৈ অসমৰ শহীদক অপমান কৰাৰ বাবে বিধায়ক শেৰমান আলী গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু একে ধৰণৰ অপৰাধ ইস্তামক মুছলমানক বারম্বাৰ অপমান কৰাৰ পাছতো সত্য ৰঞ্জন বৰা গ্ৰেপ্তাৰ কৰিব পৰা নাই কিন্তু কিয় সত্য ৰঞ্জন বৰা হিন্দু হোৱাৰ বাবে নেকি গ্ৰেপ্তাৰ কৰা নাই অসম আৰক্ষীয়ে এই সম্পৰ্কে শিকা শর্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে এই মুহূৰ্তত আপোনালোকক শুনাব বিচাৰিছো শিকা শর্মাই কৈছে অসম আৰক্ষী এতিয়াও নিমাত থাকিবনে এতিয়া কি এতিয়াও ৰাইজে কবনে যে সত্য ৰঞ্জনে হযৰত মুহাম্মদৰ কথা কোৱা নাছিল কাৰণ এতিয়া গ্ৰেপ্তাৰ হোৱাৰ ভয়ত সত্য ৰঞ্জন বৰাই কৈছে যে মই হযৰত মুহাম্মদৰ কথা কোৱা নাই কিন্তু সকলোৱে দেখিছে হযৰত মুহাম্মদক দুদিন পূৰ্বে হযৰত মুহাম্মদৰ কথা প্ৰসংগত কথাক লৈ হযৰত মুহাম্মদৰ নাম লৈ অপমান কৰিছিল অসমত ইছলাম ধৰ্মৰ ওপৰত এই আক্ৰমণ কিয় চলি আছে কিয় ভাৰত সংবিধান অৱমাননা কৰা হৈছে কিয় চৰকাৰে ভাৰত সংবিধানক ৰক্ষণাবেক্ষণ দিয়া নাই সংবিধান অৱমাননা ৰাষ্ট্ৰদ্ৰোহ হয়নে নহয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা মহোদয় লগতে গুৱাহাটী উচ্চ ন্যায়ালয়ে নিজাববীয়াকৈ ইয়াৰ উচিত বিচাৰ কৰি সংবিধানৰ ধৰ্মনিৰপেক্ষতা ৰক্ষা কৰিবনে বুলিও প্ৰশ্ন কৰিছে শিকা শর্মাই আজি অসমৰ সম্প্ৰীতি সংকটজনক অৱস্থাত আছে কাৰণ একাংশ ভণ্ড নেতাই অসমখনত সাম্প্ৰদায়িক সংঘৰ্ষৰ মাজত ঠেলি দিছে হিন্দু মুছলমান সকলো ৰাইজ একত্ৰিত হৈ এই ঘৃণনীয় কাৰ্যৰ বিৰুদ্ধে মাত মাতিব লাগিব বুলিও প্ৰশ্ন শিকা শর্মাৰ অপরাধীর কোনো ধর্ম থাকিব নোৱাৰে আমি সকলোৱে জানো কিন্তু হিন্দুত্ব উগ্র হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাই বারম্বার অবমাননা বারম্বার ধর্মক টার্গেট কৰি ইসলাম ধর্মক অপমান কৰি আহিছে যদিও এতিয়ালৈকে এই হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাক গ্ৰেপ্তাৰ কৰিব পৰা নাই অসম আৰক্ষীয়ে কিয় এতিয়াও নিমাত হিমন্ত বিশ্ব শর্মা পৰৱৰ্তী খবৰটো হৈছে যোৱাকালি বিভিন্ন প্ৰতিশ্ৰুতি লৈ থাওৰা সমষ্টিত উপস্থিত হৈছিল কংগ্ৰেছ দলৰ হৈ ৰকিবুল হুছেইন আৰু যোৱাকালি কংগ্ৰেছত ভোট দিবলৈ আহ্বান জনাইছে আৰু লগতে অঘাত প্ৰতিশ্ৰুতিৰে কংগ্ৰেছ দলৰ নেতা ৰকিবুল হুছেইনে বিজেপি চৰকাৰক সমালোচনা কৰিছে ৰকিবুল হুছেইনে লগতে কৈছে বিজেপি দলৰ এই চৰকাৰে ৰাইজক প্ৰকৃততে প্ৰতাৰণা কৰি নিঃশেষ কৰিব অত্যাৱশ্যকীয় খাদ্য ইন্ধনকে ধৰি সকলো সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে অসমৰ জনগণক দৰিদ্ৰৰ পৰা অতি দৰিদ্ৰৰ ফালে গতি কৰাইছে থাওৰাত ভোট বিচাৰি দিয়া বাহন প্ৰসংগত বিশ্বাসঘাতক শব্দটো সম্প্ৰীতি বিজেপি দলত কোনো মূল্য নাই বুলি কটাক্ষ কৰে ৰকিবুল হুছেইনে সমগ্ৰ দেশতে বিজেপিয়ে বিশ্বাসঘাতক কৰিলে এই মন্তব্য কৰিছে কংগ্ৰেছৰ বিধায়ক প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে বিধানসভাৰ মজিয়াত এই চৰকাৰৰ জনবিৰোধী কামৰ বিপক্ষে সবলভাৱে মতা থিয় দিবলৈকে ৰাইজে বিবেচনা কৰক আৰু থাওৰা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মনোৰঞ্জন কোঁৱৰক ভোট দি জয় লাভ কৰিবলৈ আহ্বান জনাইছে ৰকিবুল হুছেইনে এই মুহূৰ্তত জনাইছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ কংগ্ৰেছক উদ্দেশ্য কৰি এইবাৰ সাংসদ মৌলানা বদৰুদ্দিন আজমলে কেইবাটাও মন্তব্য কৰিছে মৌলানা বদৰুদ্দিন আজমলে কৈছে যে কংগ্ৰেছত আছিল 5 জনকৈ মুখ্যমন্ত্ৰী পদৰ দাবীদাৰ কাপোৰ চিলাই 5 জনে শপত ল'বলৈ সাজু হৈ আছিল দলৰ যি হয় হওক ব্যক্তিগত লাভৰ আশাত আছিল কংগ্ৰেছৰ নেতাসকল যাৰ বাবে নিৰ্বাচনত বিধ্বস্ত হৈছে কংগ্ৰেছ নিৰ্বাচনী ফলাফলৰ 5 মাহৰ পিছত কংগ্ৰেছৰ বিপৰ্যয়ৰ পোষ্ট মৰ্টেম বদৰুদ্দিন আজমলৰ এয়া UDF ফেক্টৰ আছিল আৰু থাকিব বুলি মন্তব্য কৰিছে সাংসদ বদৰুদ্দিন আজমলে বদৰুদ্দিন আজমলৰ মন্তব্যৰ পৰা এটা কথা স্পষ্ট হৈছে যে যোৱা বিধানসভা নিৰ্বাচনত কংগ্ৰেছ দলৰ নেতাসকলৰ বাবেই সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে কংগ্ৰেছ
বলিউডৰ বাদশ্বাহ শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খানৰ জামিন আবেদন খাৰিজ কৰা হৈছে। বম্বে হাইকোর্টৰ দ্বাৰস্থ আৰিয়ানৰ অধিবক্তা বিগত 3 অক্টোবৰত মুম্বাই উপকূলৰ সমীপত এখন জাহাজৰ পৰা আৰিয়ান খানসহ কেইবাজনো লোকক আটক কৰিছিল এটা মাদক দ্ৰব্য সেৱনৰ অভিযোগত। আৰু আৰিয়ান খানক আটক কৰিছিল নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰোই। পৰৱৰ্তী খবৰটো হৈছে বাংলাদেশত 32-8% অৱনমিত হৈছে হিন্দুৰ জনসংখ্যা। হিন্দু নিৰ্যাতনৰ আঁৰত মৌলবাদী বৰ্তমান সময়ত নে আন কিবা বুলিও প্ৰশ্ন আজিৰ বিষয়ত। বিগত কিছুদিন ধৰি বৃদ্ধি পাইছে বাংলাদেশত হিন্দু ধৰ্মাৱলম্বীৰ ওপৰত নিৰ্যাতন। শেহতীয়াভাৱে দুৰ্গোৎসৱত হিন্দু ধৰ্মাৱলম্বীৰ ওপৰত হোৱা আক্ৰমণত 10 অধিক লোকে প্ৰাণ হেৰুৱাইছিল। দুৰ্গা পূজাত কোৰাণক অপমান কৰা বুলি মিছা প্ৰচাৰ চলাই বাংলাদেশত সৃষ্টি হোৱা সাম্প্ৰদায়িক সংঘৰ্ষত বহু হিন্দু পৰিয়ালৰ ঘৰ ধ্বংস কৰা হৈছে। কিন্তু ইয়াই বাংলাদেশত হিন্দু ধৰ্মাৱলম্বীৰ ওপৰত হোৱা আক্ৰমণৰ প্ৰথম ঘটনা নহয়। 1971 পিছত ক্ৰমান্বয়ে বাংলাদেশত হিন্দুৰ ওপৰত হোৱা নিৰ্যাতনৰ ফলত দেশখনত ক্ৰমান্বয়ে হ্ৰাস পাইছে হিন্দুৰ সংখ্যা। সাম্প্ৰদায়িক সংঘৰ্ষত বহু হিন্দু ধৰ্মাৱলম্বীৰ মৃত্যু হোৱাৰ উপৰি বহু হিন্দু লোকে প্ৰাণৰ তাৰণাত বাংলাদেশ ত্যাগ কৰি অসম, পশ্চিমবংগ, ত্ৰিপুৰা অথবা ভাৰতৰ আন ৰাজ্যলৈ পলায়ন কৰিবলৈ বাধ্য হৈছে। সম্প্ৰতি 8% হিন্দু জনবসতি থকা বাংলাদেশ অহা 3 দশকৰ ভিতৰত হিন্দু শূন্য দেশ হোৱাটো প্ৰায় নিশ্চিত। বহুতে প্ৰশ্ন কৰিছে যে বাংলাদেশ ধৰ্মনিৰপেক্ষ নে ইছলামিক ৰাষ্ট্ৰ। হয়, ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰৰ পৰা ইছলামিক ৰাষ্ট্ৰত পৰিণত হৈছে বাংলাদেশ। কিন্তু কেনেকৈ হ'ল এই মুহূৰ্তত আপোনালোকক শুনাব বিচাৰিছোঁ ইয়াৰ পৰিণতি। 1971 পূব পাকিস্তানৰ পৰা স্বাধীন বাংলাদেশত পৰিণত হোৱা বাংলাদেশে 1972 চনৰ 4 নৱেম্বৰত নতুন সংবিধান অনুসৰি ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰৰ ৰূপত আত্মপ্ৰকাশ কৰিছিল। পিছে ৰক্তাক্ত ইতিহাসেৰে সমৃদ্ধ বাংলাদেশ বেছিদিন ধৰ্মনিৰপেক্ষ হৈ থাকিব নোৱাৰিলে। 1988 চনৰ 7 জুনত বাংলাদেশে নিজকে এখন পূৰ্ণাংগ ইছলামিক ৰাষ্ট্ৰ হিচাপে ঘোষণা কৰিলে। তাৰ পিছৰে পৰা বাংলাদেশত হিন্দুৰ ওপৰত নিৰ্যাতন দ্ৰুত গতিত বৃদ্ধি পালে। ভাৰত যুক্তৰাষ্ট্ৰই 1901 চনৰ পৰা বাংলাদেশত হিন্দুৰ জনসংখ্যা হ্ৰাস হোৱাৰ ওপৰত এক সমীক্ষাত ভয়ংকৰ তথ্য পোহৰলৈ আহিছে। সমীক্ষা অনুসৰি 1901 চনত বাংলাদেশত মুছলমান জনসংখ্যা আছিল 66.1% আৰু হিন্দুৰ জনসংখ্যা আছিল 33%। 1911 চনত মুছলমান আছিল 67.2%, হিন্দু আছিল 31.5%। 1921 চনত মুছলমান আছিল 68.1% আৰু হিন্দু আছিল 30.6%। 1931 চনত মুছলমান আছিল 69.5% আৰু হিন্দু আছিল 29.4%। 1941 চনত মুছলমান আছিল 70.3% আৰু হিন্দু আছিল 28%। 1951 চনত মুছলমান আছিল 76.9% আৰু হিন্দু আছিল 22%। 1961 চনত মুছলমান আছিল 80.4% আৰু হিন্দু আছিল 18.5%। 1974 চনত মুছলমান আছিল 85.4% আৰু হিন্দু আছিল 13.5%। 1981 চনত মুছলমান 87.7% আৰু হিন্দু 12.1%। 1991 চনত মুছলমান 88.3% আৰু হিন্দু 10.5%। 2001 চনত মুছলমান 89.6% আৰু হিন্দু 9.3%। আৰু 2011 চনত মুছলমান 90.5% আৰু হিন্দু 8.5%। এই সংখ্যা চালেই বুজিব পৰা যায় কিদৰে বাংলাদেশত হিন্দু ধৰ্মাৱলম্বীৰ ওপৰত নিৰ্যাতন হৈছে।